ছাৰ মই এতিয়া মানে ধৰক দুহেজাৰ ওঠৰৰ পৰা মই প্ৰেক্টিচ কৰি আছো দুহেজাৰ ওঠৰৰ পৰা প্ৰেক্টিচ কৰি আছোঁ বৰ্তমান ফাৰ্ষ্ট টাইম যেতিয়া মই ট্ৰেইনিং দিব গৈছিলোঁ মানে ইণ্টাৰভিউ তেতিয়া ৰানিংটো ফেইল কৰিছিলোঁ ছাই ছেকেণ্ডৰ কাৰণে তাৰপিছত আকৌ মই দিলোঁ একজাম ফেইল কৰিলোঁ তাৰপিছত থাৰ্ড টাইম দুহেজাৰ বাইছ চনত নৱেম্বৰ মাহত ভেকেঞ্চিটো ওলাইছিল যিহেতু মই দিলোঁ এইটো মাৰ্চ মাহত ফিজিকেল হৈছিল এইটো পাছ কৰি আকৌ জুলাই মাহত মেডিকেল হ'ল ডিচেম্বৰ জুলাই দুহেজাৰ বাইছত আমি আগষ্ট দুহেজাৰ আগষ্ট বিছ আগষ্ট দুহেজাৰ তেইছত আমাৰ ৰিজাল্ট ওলাইছিল সেইটো পাছ কৰিলোঁ এতিয়া মই নৱেম্বৰ দুহেজাৰ তেইছত মই ট্ৰেইনিঙত গৈছিলোঁ এতিয়া বেচিক ট্ৰেইনিং কমপ্লিট কৰি আহিছোঁহে এতিয়া আমাৰ ট্ৰেইনিং বেচিকটো কমপ্লিট হ'ল এডভান্সটো বাকী আছে তিনি মাহৰ সেইটো আপোনাৰ চৈধ্য অক্টোবৰতো আমাৰ এটেষ্টেশ্যন পেৰেড আছে সেইটো পি অ' পি হোৱাৰ পিছত আমাক ইউনিটটো ডিষ্ট্ৰিবিউট দিয়া হ'ব আমি এতিয়া ভাৰতীয় চেনাত সোমাইছোঁ এইটো কাৰণে মানে বহুত খুচি লাগিছে আৰু আৰু আমাৰ যিমান ৰাজ্যৰ আছে আমাৰ গাঁৱৰ সৰুৰ পৰাই মানে সপোন আছিল চবে মানে সোমাই যে মই এইটো ড্ৰেছটো পিন্ধি চাওঁতে মানে মোৰ বহুত মনত মানে মোৰ পৰা এনেকুৱা আছিল যে ময়ো সোমাম মই খুৱাম কিন্তু এইবাৰ আকৌ প্ৰব্লেম হ'ল সেইটো ক'ব বিচাৰিছোঁ যে প্ৰেক্টিচটো কৰি থাকক আৰু চেষ্টাটো কৰি থাকক যেতিয়ালৈকে মানে এজ আছে তেতিয়ালৈকে প্ৰেক্টিচ কৰিব লাগে এনেকুৱা নহয় যে এইবাৰ ফেইল কৰিলোঁ নকৰোঁ বা দুইবাৰ ফেইল কৰোঁ যেতিয়ালৈকে আমাৰ এজ আছে যেনেকৈ ভাৰতীয় সেনাত টুৱেণ্টি ওৱান ৱাৰ্ছ ইয়াৰ্চে আছে এছ এছ চিত টুৱেণ্টি থ্ৰিলে আছে টুৱেণ্টি থ্ৰী যেতিয়ালৈকে নহয় তেতিয়ালৈকে প্ৰেক্টিচ কৰিব লাগে আৰু ভালকৈ প্ৰেক্টিচ দি থাকিলে হ'ল হৈ যাব যদি কাৰোবাক আমাৰ ৰাইজত বা আমাৰ গাঁৱৰ ওচৰত কাৰোবাৰ ল'ৰাবিলাকক বা ছোৱালীবিলাকক কিবা যদি সুধিবলগীয়া হয় কুৱেশ্যনবিলাক মোক সুধিলে হ'ল মই হেল্প কৰিম যেতিয়ালৈকে মই আছোঁ ড্ৰেছ লগাই বহুত ভাল লাগিছিলে কিন্তু যেতিয়া মই প্ৰথমবাৰ আহিছিলোঁ মই আমাৰ গাঁৱত মইতো মোৰ দেউতা গৈছিলে মোৰ নিবলৈ ষ্টেচনত মই আহি সোমালোঁ মন্দিৰ মন্দিৰ ওচৰত পালোঁ তেতিয়া মই ভাবিছোঁ ইমান ভিৰ কিয় কাৰণে লাগে কিবা হৈছে নেকি মই তাত গৈছোঁ তেতিয়া ৰাইজৰ মৰমটো পায় বহুত মানে আনন্দিত হয়েছো আর মানে বহুত মানে মানে মো কব লাগিছে মানে মো এই ড্রেস পিঁধি কিনে মোট ফেমিলি মো দেতা মো ওয়াইফ মো লাল লড়া আর ছালী আছে দুটাই সবই মানে নিজেকে প্রাউড ফিল করে আছে আর আমার গাঁর মানুহ প্রাউড ফিল করে আছে যে আমার গাঁত কোনো না এটা মানে সুমাইছোহে এটা মানে ভাবিছো আমার গাঁত যেন লড়া ছালী আছে সব সুমা আগ আগবাড়ি থাকক মানে হেল্প করবলে রেডি আছো অশোক কুমার সাহানি দুহাজার চনতে সনতে সৈনিকত যোগদান ভাৰতীয় সৈন্যত যোগদান কৰাৰ অৰ্থে তেওঁ পৰীক্ষাত অৱতীৰ্ণ হৈছিলে আৰু তেওঁ সফলতা লাভ কৰিলে দুহেজাৰ তেইছ চনত তেওঁ উত্তীৰ্ণ হ'ল সকলোখিনি তেওঁলোকৰ যি ব্যৱস্থা আছিলে পৰীক্ষাৰ আৰু ই আমাৰ গোটেই সমগ্ৰ মোনাবাৰীবাসী মোনাবাৰী অঞ্চলৰ কাৰণে গৌৰৱৰ কথা যে আছাম ৰাইফল নিচিনা এটা সন্মানজনক সেনাবাহিনীৰ যি অধীনত আছে আছাম ৰাইফল তাত তেওঁ যোগদান কৰিবলৈ সম সক্ষম হ'ল গতিকে আমাৰ এই অঞ্চলবাসীৰ গৌৰৱৰ কথা যাতে প্ৰথমবাৰৰ কাৰণে আমি এজন ভাৰতীয় সেনাক নিযুক্ত হোৱাৰ এজন যুৱক আমাৰ অঞ্চলৰ পৰা লাভ কৰিবলৈ আমি সম মানে সমৰ্থ হৈছে আৰু গৌৰৱান্বিত হৈছে আমাৰ সকলো আমাৰ জনবাসী সেই উদ্দেশ্যে আগত ৰাখি আজি আমি চাইনিং ইণ্ডাৰ সেনা ৱেলফেয়াৰ ফাউণ্ডেশ্যনৰ তৰফৰ পৰা তেওঁক এটি সন্মান আমি যাচিছোঁ যাতে এই আশা ৰাখিছোঁ যাতে এই অঞ্চলত তেওঁ যিকোনো আমাৰ ভাৰতবৰ্ষ ভাৰতৰ জনসাধাৰণৰ কাৰণে ভাৰতবৰ্ষৰ কাৰণে তেওঁ সৈন্য যিধৰণে তেওঁ সেৱা আগবঢ়াব লাগে সেইধৰণে সেৱা আগবঢ়াই আমাৰ এই অঞ্চলটো যাতে আৰু গৌৰৱ কৰি তোলক গৌৰৱ উজ্জ্বল কৰি তোলক সেই আশা কামনা কৰিলোঁ তেওঁৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ আৰু তেওঁৰ যাতে তেওঁৰ দেশত যাতে শৰীৰত দেশ প্ৰেমৰ যিটো আমাৰ সেনা সেনাসকলৰ থাকে সৈন্যসকল থাকে সেই ভাৱ যাতে বিৰাজমান হৈ তেওঁ কৰ্মত নিযুক্ত হওক সেৱা মনোবৃত্তিৰে তেওঁ কাম কৰক তাকেই ভগৱানৰ ওচৰত ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ ধন্যবাদ